হাই এভৰিওৱান, গুড ইভিনিং। এতিয়া বাজিছে 6টা। মই আজি দিনটো একো ৰেচিপি নিদিলোঁ, সেই গতিকে ভাবিছোঁ এতিয়া এটা মই ৰেচিপি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম বুলি। আপোনালোকে যদি ভাল পায় আপোনালোক ভিডিঅ'টো চাই লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো টিপি দিব। বলকচোন এতিয়া যাওঁ মই কিদৰে কিনো ৰেচিপি বনাওঁ চাব আপোনালোকে। এভৰিওৱান, মই আহিলোঁ কিটচেনলৈ। মই এতিয়া এটা ৰেচিপি বনাম বুলি কৈছিলোঁ যে চিকেন বাটাৰ মছলা বনাম। এয়া চাওকচোন, মই এটা কেৰাহীত অলপ বাটাৰ দি লৈছোঁ। বাটাৰখিনি গলালৈকে মই অকণমান লৰাই দিম গলিবলৈ। এতিয়া মই অনিয়নখিনি ইয়াত দি দিম। এয়া চাওকচোন, মই পিঁয়াজখিনি গোল্ডেন হোৱালৈকে, গোল্ডেন কালাৰ হোৱালৈকে ভাজিলোঁ। আদা অলপ দিছোঁ, এয়া নহৰু অলপ দিছোঁ। তাৰপিছত আদা নহৰুখিনি মই ধুনীয়াকৈ ভুনি ল'ম, আদা আৰু নহৰু স্মেলটো যোৱালৈকে। এয়া চাওক, আদা নহৰুখিনি মোৰ হৈ গ'ল ভুনা। এতিয়া মই অকণমান পানী ঢালি দিম। তাৰপিছত মই মছলাখিনি, শুকান মছলাখিনি ঢালি দিম। অকণমান ৰঙা জলকীয়া গুড়া, অকণমান জালুকৰ গুড়া, অকণমান জিৰা গুড়া আৰু অকণমান হালধি আৰু অকণ সোৱাদ অনুসৰি নিমখ। মই গোটেইখিনি একেলগে ঢালি দিম। গেছটো এতিয়া মই হাই কৰি দিম। এয়া চাওক, মই অকণমান আকৌ পানী দিছোঁ। পানীখিনি দি লৈ আৰু অলপ সময় মই ভুনি ল'ম। চাওকচোন, মই চিকেনখিনি নিমখ, হালধি, জলকীয়া গুড়া আৰু জালুকৰ গুড়া, জিৰা গুড়া, দৈ আৰু অকণমান নেমু ৰস দি মই মেৰিনেট কৰি আধা ঘণ্টা থৈ দিছিলোঁ। এতিয়া মই এইখিনি তেলত অলপ অলপকৈ দি গোটেইখিনি ভালকৈ এই মছলাখিনি ইয়াত চিকেনখিনি ঢালি দিম আৰু অলপ সময় ভাজি ল'ম। ভাজি যিখিনি আমাৰ দৈ লগত মেৰিনেট কৰা মছলাখিনি আছিলে সেইখিনি মই ইয়াত ঢালি পেলাই অলপ দি সিজাই ল'ম। মেৰিনেট কৰি থোৱা যে দৈখিনি আছিলে মই ইয়াত দি দিম। গোটেইখিনি মই এতিয়া মিক্স কৰি দি আকৌ মই 10-15 মিনিটমান ল' ফ্লেমত ধুনীয়াকৈ ঢাকন মাৰি ৰাখি দিম। তাৰপিছত আমাৰ চিকেন বাটাৰ মছলা ৰেডি হৈ যাব। তাৰপিছত চাউলৰ লগত, ৰুটিৰ লগত ধুনীয়াকৈ পৰিৱেশন কৰিব, গৰম গৰম খাই ভাল লাগিব। হেই গাইজ, এয়া চাওকচোন মোৰ চিকেন ৰেডি হৈ গ'ল। এয়া মই ধুনীয়াকৈ অলপ উলিয়াই মই পৰিৱেশন কৰি দেখুৱাই দিছোঁ। আপোনালোকে এইধৰণে বনাই খাবচোন, বহুত ভাল লাগে। ঠিক আছে, তেনেহ'লে মই অলপ পিছত লগ পাই আছোঁ। বাই। এভৰিওৱান, মই আকৌ আহিলোঁ। এয়া চাওক, মই যে কৈছিলোঁ এটা আকৌ লগ পাম বুলি আপোনালোকক, মই আজি এটা আটা কেক বনাইছোঁ। এয়া চাওকচোন, মিঠৈ আৰু আটা দি বনাইছোঁ। ডিমো দিছোঁ লগত, এই কাটি দেখাইছোঁ আপোনালোকক। চাওকচোন কিমান ধুনীয়া স্পঞ্জি হৈছে। আপোনালোকেও কেতিয়াবা এনেকৈ বনাই খাব পাৰিব আৰু তলত কমেণ্ট কৰি জনাব যদি ৰেচিপিটো লাগে। মই নিশ্চয় ৰেচিপিটো দিম। বাই।